হেল্ল' গাইজ, গুড মৰ্নিং। এয়া ৰাতিপুৱা আহিলোঁ আপোনালোকৰ মাজত আৰু কিমান ধুনীয়া ৰ'দটো ওলাইছে অলপ অলপ কৰি। তাৰপিছত এয়া কাঁহী বাতি ইমান ওলাইছে কাৰণ কাৰেণ্টো নাই। ৰাতিপুৱা উঠিয়ে চাওঁ কাৰেণ্ট নাই। তাৰপিছত ৰুটি বনাই আছোঁ, এয়া ৰাতিপুৱা ৰুটি বনাই আছোঁ। তাৰপিছত দেখিলোঁ এয়া ভাই আহিছে, মানে ননদৰ জোঁৱাই আহিছে হঠাৎ কৰি। তাক ৰুটি দিলোঁ আৰু এয়া চিকেন আছিল, চিকেন দি ৰুটি খাব দিছোঁ। আৰু কাৰেণ্ট নাই, চাওঁ কেতিয়া আহে। কাঁহী বাতি ধুবলৈ লাগিব আৰু আজি ছানডে, আহিবনে নাই। তাৰপিছত এয়া মই বিচনা পাতিবিলাক ঝাৰি এয়া বজাৰ কৰি আনিছে, মাছ লাও শাক আৰু ধনিয়াৰ পাত এইবিলাক বজাৰ কৰি আনিছে। আৰু ক'ত লৈ যাম কম, লৈ গৈ আছোঁ। এয়া মাছ আনিছে আৰু এটা ইলচা মাছ আছে, সেইটো বেৰ কৰি লওঁ, সেইটোও লৈ যাম। আৰু ব্লগটো আপোনালোকে শেষলৈকে চাব, লাইক শ্বেয়াৰ কৰিব, আৰু জনে নতুন নতুন ভিডিঅ' চাই প্লিজ এটাকৈ ছাবস্ক্রাইব মাৰি দিব। আৰু এয়া মাছটো ওলাই ল'লোঁ, এইটো ফ্ৰিজত থৈ দিছিলোঁ মই আগৰ দিনা, সেইকাৰণে ওলাইছোঁ, কাটি ল'ম। আৰু এয়া হৈছে মাছৰ পেটু। হেল্ল' গাইজ, এয়া জলদি জলদি কাম কৰিলোঁ, দেখালোঁ আপোনালোকক গোটেই কাম কৰিলোঁ। তাৰপিছত যাব ওলাইছোঁ, ক'ৰবাত যাব ওলাইছোঁ, ক'ত যাম কৈ আছোঁ, ৰেডি চেডি হৈ যাওঁ, মানে দেৰি হৈ গৈছে, যাই পেলাই কৈ আছোঁ আপোনালোকক। গোটেই কাম চাম কৰিলোঁ আৰু এয়া চাহটো লৈছোঁ, কাৰণ যাই বনাব নালাগে। আৰু বজাৰ চজাৰ কি কি ল'লোঁ ক'লোৱে, কুৰ্জৰ ওলাইছোঁ পিন্ধি লওঁ, আৰু ল'ৰাও ওলাইছে, তেনেহ'লে যাই পেলাই কৈ আছোঁ। এয়া যাব ওলাইছোঁ, ৰেডি চেডি হ'লোঁ, আৰু কাৰেণ্ট আহিছে, লাইনটো মানে আহিছে কাৰেণ্ট, সেইকাৰণে কাঁহী বাতিয়ে ধুই ল'লোঁ। এয়া চাবিটো থৈ গৈ আছোঁ কাৰণ হাজবেণ্ড নাযাব, মই আৰু তা ননদৰ জোঁৱাইৰ লগত যাম, আৰু ল'ৰা যাব, আমি তিনিজনে যাম। এয়া কৈ আছোঁ আৰু শাহুমাৰ ঘৰত গৈ আছোঁ কাৰণ আজি ছানডে আৰু জোঁৱাইটো কল। সেইকাৰণে যাব ওলাইছোঁ আৰু এয়া মাছ টাছ লৈছোঁ কিবা কিবি, তেনেহ'লে বলক আৰু ভিউটো চাওক আপোনালোকে। কিমান ধুনীয়া ভিউ দেখিছেনে? আৰু বলকটো আপোনালোকে শেষলৈকে চাব, লাইক শ্বেয়াৰ কৰিব, আৰু জনে জনে নতুন নতুন চাই প্লিজ এটাকৈ ছাবস্ক্রাইব মাৰি দিব। হেল্ল' গাইজ, ইয়াত আহি এয়া বাঁহৰ শাকো দেখিছেনে? এইখিনি আৰু গাড়ী দি যাব নোৱাৰোঁ কাৰণ বাঁহৰ শাকো হয়, ভয় লাগে সেইকাৰণে। তেনেহ'লে আহক, যাই আছোঁ শাহুমা ঘৰত, আৰু আজি ছানডে সেইকাৰণে গৈ আছোঁ। আৰু ল'ৰাবিত কিমান ভয় লাগি গৈছে, এয়া পাৰ হৈ আহিলোঁ। আৰু চাওক, আমিতো সাঁতোৰ নাজানো সেইকাৰণে। আৰু এয়া ভাই তাতে ৰখি আছে।
আহি পাইছোঁ আৰু চাহটো মই ঘৰৰ পৰা লৈ আহিছিলোঁ, কাৰণ দেৰি হৈ যাব সেইকাৰণে, আহোঁতে আহোঁতে ইমান দেৰি হৈছিল, সেইকাৰণে চাহো বনাই লৈ আহিছোঁ, বিস্কুটো লৈ আহিছোঁ, ইমান ইহঁতে তাৰাহুৰা কৰিব, সেইকাৰণে মই লৈয়ে আহোঁ। আৰু এয়া জিমি চাহ খাই আছে বিস্কুট দি, ফটোৰ কথা ক'লে উঠে। তাৰপিছত এয়া শাহুমাৰ কাৰণে অলপ তেল চাবোন কিবা কিবি লৈ আহিলোঁ, বেছি আকৌ লৈ অহা নাই। আৰু এয়া ল'ৰা ভাত খাই আছে। হেল্ল' গাইজ, এয়া মই ব্লগটো ইয়াতে শেষ কৰোঁ, কাৰণ ডাঙৰ হৈ গৈছে, আহি চাহ তাহ খালোঁ। তাৰপিছত আকৌ দেখাই আছোঁ কি কি বনাই আছে মোৰ জা। আৰু ব্লগটো ইয়াতে শেষ কৰোঁ, নহ'লে ডাঙৰ হৈ যাব, আপোনালোকে চাব নাখোজে। নেক্সট ব্লগত আহিব।